বহুতো শ্রম কার্ডৰ ধন সোমাই আছে, আপুনি লাভ কৰিছেনে শ্রম কার্ডৰ ধন? আপোনাৰ আছেনে শ্রম কার্ড? শ্রম কার্ড থাকিলেই লাভ কৰিব ধন। ইতিমধ্যে বহুতো শ্রম কার্ডত লাভ কৰিছে ধন, আপুনি কেনেকৈ লাভ কৰিব শ্রম কার্ডৰ ধন? আপোনাৰ শ্রম কার্ডত ধন পাব নে নাই জানক, লগতে ভিডিওটো এটা শেয়ার কৰি সকলোকে জনাৰ সুবিধা কৰি দিয়ক। দেশৰ 40 কোটিৰো অধিক লোকে অসংগঠিত খণ্ডত কাম কৰে, অৰ্থাৎ বৃহৎ সংখ্যক লোকে দিন আনিব দিন খাবৰ ভিত্তিত জীয়াই থাকিবলৈ বাধ্য হয়। অসংগঠিত খণ্ডত কাম কৰা বহু অসুবিধা আছে, কৰ্মজীৱনত অসুস্থতাৰ ক্ষেত্ৰত চিকিৎসাৰ খৰচ সংশ্লিষ্ট কৰ্মচাৰী বা শ্ৰমিকে বহন কৰিব লাগিব। নিয়োগকৰ্তাই এছ আই ই পি এফৰ দৰে বাধ্যতামূলক সামাজিক আঁচনিৰ সুবিধা প্ৰদান নকৰে। অসংগঠিত খণ্ডত কোনো শ্ৰমিকে কাম কৰাৰ সময়ত অক্ষমতা ভুগিলে কৰ্মক্ষেত্ৰই কোনো দায়িত্ব বহন নকৰে, আৰু এই ক্ষেত্ৰত আটাইতকৈ ডাঙৰ ভয়টো হ'ল নিয়োগকৰ্তা বা আনুষংগিক সংস্থাটোৱে অৱসৰৰ পিছত কোনো ধৰণৰ পেঞ্চন বা আৰ্থিক নিৰাপত্তা প্ৰদান নকৰে। এই বিপদৰ পৰা দেশৰ কোটি কোটি অসংগঠিত শ্ৰমিকক বচাবলৈ কেন্দ্ৰীয় চৰকাৰে লৈ আহিছে এই শ্ৰম কাৰ্ড। ইয়াৰ জৰিয়তে 60 বছৰৰ পিছত এজন অসংগঠিত শ্ৰমিকে কেন্দ্ৰৰ পৰা মাহেকীয়া পেঞ্চন লাভ কৰিব। পেঞ্চনৰ ধন এতিয়া একাউণ্টত সোমাবলৈ আৰম্ভ কৰিছে। আপুনি কি পাইছে? এই শ্ৰম কাৰ্ডৰ জৰিয়তে অসংগঠিত খণ্ডৰ শ্ৰমিকসকলে চৰকাৰৰ পৰা 60 বছৰ বয়সৰ পিছত আৰ্থিক সাহায্য, বীমাৰ সুবিধা আৰু মাহিলী পেঞ্চন লাভ কৰে। তদুপৰি দেশৰ নাগৰিকৰ অন্যতম পৰিচয় পত্ৰ হিচাপে এই কাৰ্ডখনে গুৰুত্ব লাভ কৰিছে। যদি আপুনি অসংগঠিত খণ্ডত কাম কৰি আছে, তেন্তে আপোনাৰ আৰু পৰিয়ালৰ সুবিধাৰ বাবে তলত দিয়া পদ্ধতি অনুসৰণ কৰি এই বিশেষ পৰিচয় পত্ৰ প্ৰস্তুত কৰিব লাগিব। মনত ৰাখিব যে এই লেবাৰ কাৰ্ড কেৱল অনলাইনতহে সৃষ্টি কৰিব পাৰি। ৰেচন কাৰ্ড, পেন কাৰ্ড, ভোটাৰ আইডিৰ সৈতে আধাৰ নম্বৰ লিংক বাধ্যতামূলক কৰি কেন্দ্ৰীয় চৰকাৰে স্পষ্ট কৰি দিছে যে আধাৰ ভাৰতবাসীৰ মূল পৰিচয় পত্ৰ। ফলত আধাৰ কাৰ্ড অবিহনে বেংকিঙৰ পৰা আৰম্ভ কৰি ল'ৰা ছোৱালীক স্কুলত নামভৰ্তি কৰা, পৰীক্ষাত হাজিৰ হোৱা, চাকৰি পোৱাটো কঠিন হৈ পৰে। ইফালে কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ বিভিন্ন সামাজিক আঁচনি, বিশেষকৈ অসংগঠিত খণ্ডৰ কৰ্মী আৰু সমাজৰ প্ৰান্তীয় লোকৰ বাবে নিৰ্ধাৰিত আঁচনিৰ সুবিধা প্ৰদানৰ বাবে শ্ৰম কাৰ্ড বাধ্যতামূলক কৰিবলৈ ওলাইছে। যদি এই কাৰ্ডত আপোনাৰ নাম নামভৰ্তি হয়, তেন্তে আপুনি পি এম এ ৱাই, পি এম জে ৱাই, পি এম কিষাণকে ধৰি কেইবাখনো কেন্দ্ৰীয় চৰকাৰৰ সামাজিক সুৰক্ষা আঁচনি লাভ কৰিব। ই শ্ৰম কাৰ্ডত নাম ভৰ্তি হ'লে অসংগঠিত খণ্ডৰ কৰ্মী হিচাপে অৱসৰ লোৱাৰ পিছত প্ৰতিমাহে 1000-3000 টকাৰ পেঞ্চন লাভ কৰিব। লগতে বিভিন্ন বীমা, আয়ুষ্মান ভাৰত, কৃষকক সহায় আদি পাবলৈ ই শ্ৰম কাৰ্ডত নাম ভৰ্তি কৰিব লাগিব। ইয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰে মুকলি কৰিছে ই লেবাৰ পৰ্টেল। যদি অসংগঠিত খণ্ডত কাম কৰাৰ মাহিলী আয় আয়কৰ সীমাৰ তলত থাকে, তেন্তে ই লেবাৰ কাৰ্ডত নাম ভৰ্তি কৰিব পাৰিব। যিসকলে কৰ্মচাৰী ভৱিষ্য পুঁজি আৰু ই এছ আই সুবিধা নাপায়, তেওঁলোকেহে এই আঁচনিত নাম ভৰ্তি কৰিব পাৰিব। 16-59 বছৰৰ ভিতৰত বয়স কেৱল ই শ্ৰম কাৰ্ডত নাম ভৰ্তি কৰিব পাৰিব। ই শ্ৰম কাৰ্ডৰ বিশেষ সুবিধা কি কি? 60 বছৰৰ পিছত প্ৰতিমাহে 1000-3000 টকা পেঞ্চনৰ সুবিধা। কাম কৰাৰ সময়ত কোনো কাৰণত অক্ষমতা বা অংগ হেৰুৱালে 1,00,000 টকাৰ আৰ্থিক সাহাৰ্য প্ৰদান কৰা হ'ব। মৃত্যুৰ ক্ষেত্ৰত পৰিয়ালটোৱে লাভ কৰিব 2,00,000 টকাৰ আৰ্থিক সাহাৰ্য। লগতে শ্ৰমিক পৰিয়ালৰ সন্তানক বিনামূলীয়া কিতাপ আৰু বহী বা বিনামূলীয়া চিলাই মেচিন আদি সাহাৰ্য প্ৰদান কৰি পৰিয়ালৰ মহিলাসকলক স্বাৱলম্বী হোৱাত সহায় কৰে। ই লেবাৰ কাৰ্ড ৰেচন কাৰ্ডৰ সৈতে সংযুক্ত হ'লে প্ৰৱজিত শ্ৰমিকসকলে আন ৰাজ্যত বহি থাকিলেও ৰেচন সংগ্ৰহ কৰিব পাৰিব। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে শ্ৰম কাৰ্ডৰ অধীনত পেঞ্চনৰ 2টা কিস্তি প্ৰদান কৰিছে। এতিয়া তৃতীয় কিস্তি ধন পৰিশোধ আৰম্ভ হৈছে। আপুনি লাভ কৰিছেনে নাই বা আপোনাৰ ধনৰ অৱস্থা কি, সেই বিষয়ে জানিবলৈ তলত দিয়া পদক্ষেপসমূহ অনুসৰণ কৰক। প্ৰথমে www.ishram.gov.in ৱেবছাইটত লগ ইন কৰক। হোম পেজত থকা পে'মেণ্ট ষ্টেটাছত লিংক ক্লিক কৰক। এতিয়া ষ্টেটাছ পৰীক্ষা কৰিবলৈ আপোনাৰ পঞ্জীয়নভুক্ত মোবাইল নম্বৰৰ যিকোনো এটা আধাৰ নম্বৰ, ইউ এন নম্বৰ দিয়ক আৰু চাৰ্জ বটনত ক্লিক কৰক। এতিয়া আপুনি স্ক্ৰীণত আপোনাৰ পে'মেণ্টৰ অৱস্থা দেখিব। যদিহে ধন একাউণ্টত জমা হৈছে, তেন্তে লেনদেন সফল বাৰ্তা আহিব।